নমস্কার, পোষা হ্যান্ডলুম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালো। আজি আপোনালোকক দেখুৱাবলৈ লৈছো আমি কটন কেঁচা পাটৰ মেখেলা চাদৰ, হাতে বোৱা হয়, হেণ্ডলুমৰ হয়, ল'ব পাৰিব মাত্ৰ 2550 টকাত, 2550 ৰুপিজত ল'ব পাৰিব। বিশেষ স্পেচিয়েল অফাৰত দিয়া হৈছে, চাব পাৰে। এখন চাদৰ থাকিব, আপোনাৰ বিস্কিট কালাৰৰ ওপৰত আছে, আপোনাৰ য়েল্ল' কালাৰ সূতাৰে কাম কৰা হৈছে, গছবুটা ডিজাইনেৰে এইখিনি থাকিব চাদৰৰ চাইড পাৰিখিনি। বেছ মৰম লগা হয়, কালাৰ কম্বিনেশ্যনটো বহুতেই ইউনিক হয়। আৰু ইয়াৰ লগতে থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা, মেখেলাৰ লগতে থাকিব ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ স্কাই ব্লু কালাৰৰ ওপৰত আছে আপোনাৰ, বহুতেই ধুনীয়া কালাৰ কম্বিনেশ্যনটো। এইখন চাব পাৰে চাদৰখন, গোটেই চাদৰখনতে আপোনাৰ ঘনকে বুটা দিয়া হৈছে। আৰু ইয়াৰ লগতে থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা, মেখেলাখনতো ঠিক তেনেদৰে কাম কৰা হৈছে, ওপৰলৈকে হোৱাইট গুণা আৰু ৰয়েল ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে। আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 টকাত, 2550 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ পিংক কালাৰৰ ওপৰত আছে আপোনাৰ, হোৱাইট গুণা আৰু ৰেড কালাৰ সূতাৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব। আৰু এইখিনি থাকিব আপোনাৰ আঁচলটোৰ ডিজাইন, আপোনাৰ লতা ডিজাইনেৰে কাম কৰা হৈছে, হোৱাইট গুণা আৰু ৰেড সূতাৰে। ইয়াৰ লগতে থাকিব আপোনাৰ মেখেলাখন, মেখেলাখনতো ঠিক তেনেদৰে কাম কৰা হৈছে, ইয়াৰ লগত চাদৰৰ চাইড পাৰিখিনি আৰু ব্লাউজৰ পিচটো থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 টকাত, 2550 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ গ্ৰীণ কালাৰৰ ওপৰত আছে আপোনাৰ, সেউজীয়া ৰঙৰ ওপৰত বটল গ্ৰীণ কালাৰ সূতাৰে কাম কৰা হৈছে, বহুতেই ধুনীয়া কালাৰ কম্বিনেশ্যন কাপোৰযোৰৰ। এইখিনি থাকিব চাদৰৰ চাইড পাৰি। আৰু যদি আপোনালোকে আমাৰ কাপোৰবোৰ চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' নটিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব। এখন মেখেলাখন হয়, চাব পাৰে ডিজাইনটো বহুতেই ধুনীয়া আৰু কালাৰ কম্বিনেশ্যন বিশেষকৈ বহুত ধুনীয়া। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 টকাত, 2550 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ বেবী পিংক কালাৰৰ ওপৰত, ৰাণী পিংক আৰু বেবী পিংক কালাৰ সূতাৰে কাম কৰা হৈছে, বেছ ব্ৰাইট হয় আৰু মানে মাইল, বহুতেই ধুনীয়া, আপোনাৰ গৰমত পিন্ধিবলৈ বহুতেই আৰাম লাগে এই মেটেৰিয়েলটো। আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ চাইড পাৰিখিনি, এইখিনি আহিব চাদৰৰ চাইড পাৰি, চাব পাৰে এইখিনি চাদৰৰ চাইড পাৰি, গোটেই চাদৰখনতে আপোনাৰ ডাঙৰ ডাঙৰকৈ বুটাখিনি দিয়া হৈছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলা, এইখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, আৰু ইয়াত ব্লাউজৰ পিচটো থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ হোৱাইটৰ ওপৰত আছে আপোনাৰ, ৰেড কালাৰ সূতাৰ হোৱাইট গুণাৰে কাম কৰা হৈছে, বেছ ডাঙৰ ডাঙৰকৈ বুটাবোৰ দিয়া হৈছে, বহুতেই মৰম লগা কালাৰ কম্বিনেশ্যন। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ, গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক, গুৱাহাটী ক্লাব আমবাৰী, অপজিট উইণ্ট্ৰপ হস্পিটেল আৰু জাগৰণ, এ জি পি অফিচৰ প্ৰায় ওচৰতে, ফেভ ইণ্ডিয়াৰ একেবাৰে কাষতে আমাৰ দোকানখন লাগি আছে। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব, কিয়নো আমাৰ নিজৰ মেনুফেকচিং হয় আৰু আমাৰ হ'লচেল হয়, সেইবাবে আমাৰ প্ৰাইচবিলাক একেবাৰে ৰিজনেবল হয়। এযোৰো চাব পাৰে, বেছ মৰম লগা হয় কালাৰটো কাপোৰযোৰৰ। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ ব্লেকৰ ওপৰত আছে আপোনাৰ, মাল্টি কালাৰ সূতাৰে কাম কৰা হৈছে, কফি কালাৰ হয়, এখাত ব্লেক যেন লাগিছে, একদম ডাৰ্ক কফি কালাৰৰ ওপৰত আছে। আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰিখিনি, ৰেড সূতা আৰু য়েল্ল' কালাৰ সূতাৰে কাম কৰা হৈছে, বহুতেই ব্ৰাইট কাপোৰযোৰ। এখন মেখেলা থাকিব, আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচটো ব্লেক কালাৰত আছে আৰু আপোনাৰ ব্লাউজৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ পিচ কালাৰৰ ওপৰত আছে আপোনাৰ, ৰেড কালাৰ সূতাৰ হোৱাইট গুণাৰে কাম কৰা হৈছে। আৰু যদি আপোনালোকৰ কাপোৰবোৰ পচন্দ হৈছে, তেন্তে কাপোৰযোৰৰ এটা স্ক্ৰীনশ্বট লৈ আমাৰ স্ক্ৰীনত থকা নম্বৰকেইটাত আপোনালোকে পঠাব পাৰে আৰু বুক কৰিব পাৰিব।
কিন্তু উইদাউট পেমেন্টত আমাৰ বুকিংটো কনফাৰ্ম নহ'ব, পেমেন্ট কৰাৰ পাছতে বুকিংটো কনফাৰ্ম হ'ব। গুৱাহাটীৰ ভিতৰত কেচ অন ডেলিভাৰী ল'ব পাৰিব, অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী হ'ব, অসমৰ বাহিৰত শ্বিপিং এক্সট্ৰা আহিব। আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিওঁ। এটা নাম্বাৰ হৈছে 9101063874 আৰু এটা নাম্বাৰ হৈছে 8403969782। এই নাম্বাৰকেইটাতে আপোনালোকে কাপোৰযোৰ এটা স্ক্ৰীণশ্বট লৈ পঠাব পাৰে আৰু বুক কৰিব পাৰিব। এই কাপোৰযোৰো চাব পাৰে, ডিজাইনটো বহুতেই ধুনীয়া, বক্স ডিজাইন টাইপত বনোৱা হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ বহুতেই ধুনীয়া, আপোনাৰ বেবী পিংক কালাৰত আছে, হোৱাইট গুণাৰে কাম কৰা হৈছে। এইখন চাদৰ থাকিব, গোটেই চাদৰখনতে আপোনাৰ ডাঙৰ ডাঙৰকে কিংখাপ ডিজাইনেৰে বুটা দিয়া হৈছে, আঁচলটো হেভিকে কাম কৰা হৈছে, আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, আৰু এইখন থাকিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, এখন মেখেলা, আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এযোৰ হোৱাইটৰ ওপৰত আছে, আপোনাৰ কফি কালাৰ সূতাৰ, ৰেড কালাৰ সূতাৰে কাম কৰা হৈছে। এখন চাদৰ থাকিব, গোটেই চাদৰখনতে ঘনকে বুটা দিয়া হৈছে, এখন চাদৰ হয়, গোটেই চাদৰখনতে ঘনকে বুটা আছে। আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা কথা জনাই দিওঁ, আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30টালৈকে আমাৰ দোকান খোলা পাব। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে, আৰু এতিয়া বহুতো ধুনীয়া ধুনীয়া নতুন নতুন কালেকশ্যন আমাৰ আহি পৰিছে, আপোনালোকে অতি কম প্ৰাইজতে ল'বও পাৰিব, যদি পচন্দ হয় নিশ্চয় ল'ব পাৰিব, বহুতেই ধুনীয়া ধুনীয়া কালেকশ্যন। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এযোৰ স্কাই ব্লু কালাৰৰ ওপৰত আপোনাৰ য়েল্ল' কালাৰ সূতাৰে কাম কৰা হৈছে, এখন চাদৰ হয়, গোটেই চাদৰখনতে ঘনকে সৰু বুটা দিয়া হৈছে, আঁচলটোত হেভিকে এইখিনি থাকিব চাদৰৰ ছাইড পাৰি। প্ৰত্যেকযোৰ কাপোৰে কালাৰ কম্বিনেশ্যন, প্ৰত্যেকযোৰ কাপোৰে ডিজাইন বহুতেই ধুনীয়া, এইখিনি আমাৰ নতুন কালেকশ্যন আহি পৰিছে, আপোনালোকে আহিব পাৰে ল'ব পাৰে, আৰু বহুত কম প্ৰাইজতে আমি স্পেচিয়েল অফাৰত আপোনালোকলৈ আগবঢ়াই আছোঁ। আৰু এখন মেখেলা থাকিব, চাব পাৰে, বহুতেই ধুনীয়া, এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ গ্ৰে কালাৰৰ ওপৰত আপোনাৰ পিকক ব্লু আৰু স্কাই ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে, আৰু যদি কোনোবা ব্যৱসায়ীয়ে নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে আৰু নিজৰ ব্যৱসায়ৰ বাবে হোলচেলত আমাৰ পৰা ল'ব পাৰিব। এইখন চাব পাৰে মেখেলাখন, মেখেলাখনতো আপোনাৰ এখন এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে পাৰি থাকিব, বেছ ব্ৰাইট হয় কাপোৰযোৰ, বহুতেই ধুনীয়া। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ পিংক কালাৰৰ ওপৰত আছে, আপোনাৰ গোলাপ ফুল ডিজাইনেৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব, গোটেই চাদৰখনতে ঘনকে বুটা ডাঙৰ ডাঙৰকে দিয়া হৈছে, আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, মেটেৰিয়েলটো বহুত ভাল, পিন্ধিবলৈ বহুতেই আৰাম, হোম ৱাছ কৰিব পাৰে, এইবিলাক একো প্ৰব্লেম নাই। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলা, মেখেলাৰ লগত থাকিব ব্লাউজৰ পিচ, এইটো হাতৰ বাবে পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ গ্ৰে কালাৰৰ ওপৰত আছে, আপোনাৰ য়েল্ল' কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব, গোটেই ঘনকে বুটা আছে। আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে, যেনেকে চাদৰৰ ছাইড পাৰি, দহি, মেখেলা, এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয়, ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তি সকলোবোৰ চিলোৱা হয়। আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি হ'লেও আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। আৰু এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লেহে আমি চিলাওঁ, আপোনালোকে যদি বাহিৰৰ পৰাও কিনে আমাক অৰ্ডাৰ দিব পাৰে আৰু চিলোৱাব পাৰে। এইযোৰো চাব পাৰে, বেছ মৰম লগা কালাৰ কম্বিনেশ্যন কাপোৰযোৰৰ, এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। ধন্যবাদ।